জীবনটো সুখী কৰিবলৈ আমি ইজনে সিজনৰ লগতেই থাকিব লাগিব। অদিতি যি হল হৈ গল, এতিয়া সেইবোৰ পাহৰি বোলা ঘৰলৈ বোলা। নীৰৱে গম নোপোৱাকৈ মই তাইক কেনেকৈ বুজাব লাগে বুজাম, আৰু তাই বুজি পালে তই ইউএছলৈ উভতি যাব নালাগে নহয়, আৰু মৰিলেও কথাবিলাক গম নাপাব। মই আপোনাক হাত জোৰ কৰি কৈছো, মোৰ কথা আপুনি পাহৰি যাওক, আপোনাৰ প্ৰস্তাৱ মই কেতিয়াও গ্ৰহণ নকৰোঁ। ক'ৰবাত মই আপোনাক যেনেধৰণৰ ব্যক্তিত্বৰ মানুহ এজন বুলি ভাবিছিলো, আপুনি তেনেধৰণৰ নহয়। তাইৰ কথা শুনিলা নহয়, আজি কিছুদিনৰ পৰা তাই কথাবিলাক এনেকৈয়ে কয়, কাৰো কথা নুশুনে। মই সঁচাকৈ অদিতিক আমাৰ ঘৰলৈ উভতাই নিবলৈ আহিছো মা। কি কৈছা তুমি? হয় দেউতা, মই অদিতিক আমাৰ ঘৰলৈ উভতাই নিবলৈ আহিছো, ইয়াত মোৰ বেলেগ একো উদ্দেশ্য লৈ অহা নাই। মা, ঘৰৰ কথা শুনি মই থানাত কেছ দিয়া কথাটো হয়, কিন্তু মই এতিয়া বুজি পাইছো সেয়া মোৰ ভুল আছিল। আপোনালোকে মোৰ অৱস্থাটো বুজিবলৈ চেষ্টা কৰক, তেতিয়া কি কৰিলে ভাল হয় মই একো ধৰিব পৰা নাছিলো। এতিয়া আৰু আপোনালোকে সেইবোৰ কথা ধৰি নাথাকিব। অদিতিয়ে আমাৰ ঘৰলৈ ঘূৰি যোৱাটো মোৰ মা দেউতাও বিচাৰিছে। মই মিছা কথা কোৱা নাই দেউতা, আপুনি যদি মোক বিশ্বাস নকৰে আপুনি মা দেউতাৰ লগত ফোনত কথা পাতিব পাৰে। ৰ'বাচোন ৰ'বা, মই কথাটো ঠিক বুজি পোৱা নাই। মানে অদিতিক ঘূৰাই নিবৰ কাৰণে তোমাৰ মা আৰু দেউতাই তোমাক ইয়ালৈ পঠিয়াইছে? হয় দেউতা। আজি কিন্তু ভাত সাজ খাই সঁচাকৈ ভাল লাগিল। গুৱাহাটী লৰা গাঁৱলীয়া জুতি খাই ভাল পাইছে নহয়? কিনো কয়, সঁচাকৈ ভাল লাগিছে। পাৰিলে আমাৰ ইয়াকো কোৱা দুদিনমান থাকিবলৈ, ভালকৈ আৰু দুসাজমান খাব পাৰিবা। অ দিগন্ত, তহঁতৰ শিলঘাটৰ কামাখ্যা মন্দিৰটো কোনফালে আছে অ? হাতীমুৰা পাহাৰৰ নাম শুনিছ? তাৰ কাষতে তোৰ মৰাপাটৰ কলটো আছে, বৰ ধুনীয়া জেগা। ইয়াৰ পৰা বেছি দূৰ নহয়, ওচৰত আকৌ ব্ৰহ্মপুত্ৰখনো আছে। এটা কাম কৰোঁ, বল ফুৰি আহোঁগৈ। এ ৰচ, তই ইয়াত প্ৰাকৃতিক সৌন্দৰ্য উপভোগ কৰিব আহিছ নে বেলেগ কাম কৰিব আহিছ, সেইবোৰ পিছতো চাব পাৰিম। ৰহ, যুগলদা আহি পালেহি। হা যুগলদা। দিগন্ত আহি পালেহি। এই তই ফোন কৰোঁতে মই ধান কেইটামান মিললৈ নিবলৈ উলিয়াই লৈছিলোঁ। বাৰু হ'ব দে, কাইলৈ বনাম আৰু। বাকী ভাল তহঁতৰ? আছো দিয়ক দাদা। বাকী ঘৰৰ সকলোৱে ভালেই নহয়? আছে ভালে আছে। খোৱা হ'ল? হ'ল দে, খালো। এতিয়া কোৱাচোন বাৰু, তই মোক ফোন কৰি কেলৈ মাতিলি? অদিতিৰ কথাটোৰ কাৰণে আহিলোঁ। ভাবিছো অদিতিৰ ঘটনাটো নিউজ এটা কৰি চেনেলত দি দিওঁ। সেইফালে অদিতিয়েও ন্যায় বিচাৰি থানাত কেছ কৰিছে। তই যিখিনি কথা জান সেইখিনি আমাক কৈ গ'লেই হ'ল। ৰ, আচল কথাটো তোক কোৱাই নাই নহয়। কি কথা? অদিতিৰ লগত এই কাম কোনে কৰিছিল জান নে নাই? নাই, নাজানো। কিবা গম পাইছ নেকি তই? তেতিয়া আমাৰ এই সমষ্টিটোৰ সাংসদ আছিল যে, অভিনৱ ফুকনৰ পুত্ৰ ৰাজ ফুকন। কি? এতিয়া অদিতিয়ে ৰাজ ফুকনক চিনি পাইছে। হয় নেকি? অঁ। এতিয়া আটাইতকৈ ডাঙৰ কথাটো হ'ল, অদিতি সেই অভিনৱ ফুকনক সৰু পুত্ৰৰ লগত বিয়া হ'ল। তই এইবোৰ কি কৈছ? মাজনীয়ে ঠিক কথাই কৈছে। মাৰা দেউতাই তোমাক ইয়ালৈ পঠিয়াইছে যদিও তাই আৰু সেইখন ঘৰলৈ ঘূৰি যাব নালাগে। দেউতা, তাই সঠিক সিদ্ধান্তই লৈছে। তাই কোৱা কথাবোৰ মই শুদ্ধ বুলিয়েই ভাবিছোঁ। আৰু তুমি যদি মোৰ মতামত ল'বলৈ বিচৰা, তেনেহ'লে এটাই কথা, তাই আৰু ইখন ঘৰৰ পৰা সিখন ঘৰলৈ ফাট বাতি কৰি থাকিব নালাগে। কাৰণ সংসাৰখনতো আৰু তেনেকৈ নচলে। সংসাৰ এখন টিকি থাকিবলৈ হ'লে বুজাবুজিৰ প্ৰয়োজন, যিটো তোমালোকৰ মাজত নাই। মই ভাবোঁ ডিভৰ্চৰ সিদ্ধান্তটোৱেই সঠিক সিদ্ধান্তই আছিল। দুয়োৰে ডিভৰ্চ হোৱাটোৱে ভাল, আৰু সমস্যাবোৰো ইয়াতেই শেষ হ'ব লাগে, যাতে দুয়োখন ঘৰৰে প্ৰত্যেকজন ব্যক্তি শান্তিত থাকিব পাৰে। আমি আচলতে তোমালোকৰ যোগ্যই নহয়।
আৰু এনেকৈ টানি আজৰি এটা সম্পৰ্ক ঠেলি ঠেলি আগুৱাই লৈ যোৱাটো জানো সম্ভৱ। মাজনীক মাতা, নীৰৱো আহিছে যেতিয়া দুয়ো বুজাবুজি কৰি আজি ডিভোৰ্চৰ কাগজখনত চহী কৰক। নিজৰ নিজৰ ঠাইত দুয়ো সুখত থাকক। কোনেও কাৰো কাৰণে আৰু জীৱনটো নষ্ট কৰিব নালাগে। নাই নাই দেউতা, আপুনি এনেকৈ নক'ব। এইবাৰ মই কাৰো কথা শুনি ইয়ালৈ অহা নাই, নিজ ইচ্ছাৰে আহিছো। এইবোৰ কৈ আপুনি মোক লাজ নিদিব। নহয় নীৰৱ, মই তোমাক লাজ দিয়া নাই। এইটো বয়সত আনৰ ওচৰত আঁঠু লৈ লৈ ক্ষমা খুজিবলৈ আৰু মোৰ মন নাই। আৰু তোমালোকৰ সমাজখন বেলেগ, সেইখন সমাজত আমি গুৰুত্ব বিচাৰি লাভ আছে জানো? আৰু মোৰ এই অশান্তিত ভুগি থাকিবলৈ আৰু অকণো মন নাই। আপোনাক হাত জোৰ কৰিছো, এইবাৰৰ পৰা আপুনি কেতিয়াও লাজ পাবলগীয়া নহয়। অদিতিও সেইখন ঘৰ এৰি কেতিয়াও উভতি আহিবলগীয়া নহয় দেউতা। মই গোটেই জীৱনটো অদিতিৰ লগতেই থাকিম। ইমানখিনি হলেই, শেষবাৰৰ কাৰণে মোক এবাৰ বিশ্বাস কৰি চাওক। আপোনালোকে বুজালেই তাই বুজিব। এবাৰ তাইক বুজাওক। মোৰ জীৱনৰ আশা আকাংক্ষা সকলো পাহৰি গৈছো। সময়ে বাধ্য কৰিছে। আপোনাক অনুৰোধ কৰিছো, মোক মোৰ মতে থাকিবলৈ দিয়ক। আপুনি যাওক। সেইবোৰ মানুহৰ কথা মই টিভিৰ আগত কৈ নিজৰ বিপদ নিজে চপাই লব নোৱাৰো। তোৰ একো নহয়, ভয় কিয় কৰিছ? তই দেখোন এদিন কৈছিলি অদিতিয়ে ন্যায় পাবলৈ, এতিয়া তয়ে ভয় কৰিছ যে? ভয় কৰা কথা নহয় অদিগন্ত, মই হৈছো পৰিয়াল থকা মানুহ। সেইবোৰ বিপদলৈ মোক নাটানিবিও। অভিনৱ ফুকন এজন ক্ষমতাশালী মানুহ, তেওঁলোকে যিকোনো কাম কৰোঁ বুলি কৰিব পাৰে। আৰু মোৰ যদি কিবা এটা হয় মোৰ পৰিয়ালটো কি হ'ব, কোনে চাব? আমি আছো নহয়, তই ভয় নকৰি। অভিনৱ ফুকনে তোৰ একো কৰিব নোৱাৰে। এইবোৰ মানুহে দুখ কৰিছে, শাস্তি পোৱাটো তই নিবিচাৰ জানো? হ'ব দে দিগন্ত, তই মোক বেয়া নাপাবি, মই যাওঁ দে। এই যুগল দা, শুনচোন, যুগল দা, হেই যুগল দা, যুগল দা, হেই যুগল দা, মাজনী, নীৰৱে টিউটৰৰ লগতো কথা পাতিছে। তই এতিয়া যদি মা প্লিজ মোক আৰু সেইখন ঘৰলৈ উভতি যাবলৈ নক'বা। মই সেইখন ঘৰলৈ উভতি নাযাওঁ। সেইবোৰ মিছলীয়া মানুহ, কিবা ডাঙৰ ষড়যন্ত্ৰ কৰি মোক ইয়াৰ পৰা নিব আহিছে। এইবোৰ মানুহৰ কথাত ভুল নাযাবা তোমালোক। মই এডিশ্যনেল এছপিক লগ পোৱা কথাটো তেখেতসকলে গম পালে চাগে। সেয়েহে ককায়েকক বচাবলে ভায়েকে তোমালোকৰ আগত সৰু হৈ মোক উভতাই নিবলৈ আহিছে। মা, মই সেইখন ঘৰলৈ নাযাওঁ। তই অভিনৱ ফুকনৰ নামটো উলিয়াবই নালাগিছিল। ৰ, কি এনেকুৱা কৰিব বুলি মই নাজানো নহয়।
এনেকুৱা হলে দেখোন ঘটনাটোৰ বিষয়ে একো উলিয়াবই নোৱাৰিম। তাকে এতিয়া সন্দেহ হৈছে। তই এটা কাম কৰ, তই মানুহবোৰৰ লগত ঘটনাটোৰ বিষয়ে এনেই কথা পাত, আৰু কথা পাতোঁতে মোবাইলৰ ৰেকৰ্ডটো টিপি থবি। মই বুদ্ধি কৰি মনে মনে ভিডিঅ' কৰিম, নহ'লে ইয়ালৈ অহা আমাৰ একো লাভেই নহ'ব। ঠিকেই, সেইটোৱে কৰিব লাগিব। এতিয়া বল এবাৰ থানাৰ পৰা বল বল। মই তাইক বুজাই চালো কিন্তু লাভ একো নহ'ল। মই তাইক জানো নীৰৱ, তাই ইমান সোনকালে তোমাৰ এই সিদ্ধান্ত মানি নলয়। বহুত কষ্ট পাইছে তাই, আৰু সেয়ে হয়তো তাই সেইখন ঘৰলৈ যাব নোখোজে। ভিনদেউ, আজি কিছুদিনৰ পৰা তাই কৈ কৈও ডিভৰ্চৰ পেপাৰখনত চহী কৰাব পৰা নাই, কাৰো কথাই নুশুনে তাই, আৰু এতিয়াও সেই গুৱাহাটীলৈ যাবলৈ ওলাইছিল অকলে তাত ৰুম ভাড়া কৰি থাকিব বোলে। ভাগ্যে তুমি আহি পালা। মই বুজাব লগাখিনিতো বুজাই চালো কিন্তু লাভ নহ'ল। আপোনালোকে অনুমতি দিলে মই অদিতিক অকলে লগ কৰিব পাৰিমনে? ঠিক আছে, তুমি নিজে এবাৰ অকলে কথা পাতি চোৱা, আমাৰ কোনো আপত্তি নাই। মা, ভিনদেউ আকৌ কিয় আহিছে? নকলা যে অদিতি, তোমাক ইমানখিনি অনুরোধ করার পাছতো তুমি মোর অনুরোধ রক্ষা নকরিলা, মোর জীবনটোর কথা তুমি এবারও না ভাবিলা। তোমার অবিহনে মই মোর জীবনটো কেনেকৈ পার করিম? কাক নিজের মনের কথা কম, কোনে শুনিব? তুমি এবারও চিন্তা নকরিলা। আপনাক হাত জোর করে কইছো এইবোর কথা মোক নকব, মোক অকলে এৰি দিয়ক। মোৰ আপোনাক যি কব লগা আছিল মই সকলো ক'লো, এতিয়া আকৌ মোক আপোনাৰ ঘৰলৈ উভতাই নিবলৈ চেষ্টা নকৰিব। মোৰ জীৱনৰ আশা আকাংক্ষা সকলো পাহৰি গৈছো, সময়ে বাধ্য কৰিছে। আপোনাক অনুৰোধ কৰিছো মোক মোৰ মতে থাকিবলৈ দিয়ক, আপুনি যাওক। আপনি জানেনে কার কারণে মোৰ এই অবস্থা হৈছে? কি কারণত আপনার ঘরখনে মোক বদনামী কৰিছে? যদি না জানে শুনক, আপনার মোৰ যি জানিব লগা আছিল মই জানিছো, এতিয়া আৰু মোৰ একো জনাৰ দরকার নাই। আপনি জানে অদিতি, মোক এটা সুবিধা দিয়া, এতিয়াও সময় পাৰ হৈ যোৱা নাই, ইচ্ছা কৰিলে আমি এই জীৱনটো নতুনকৈ আৰম্ভ কৰিব পাৰিম। কিন্তু সৰুতে মোৰ গাত যিটো দাগ লাগিল সেইটো জানো কেতিয়াবা মুচিব পৰা যাব? ভৱিষ্যতে আপুনি গোটেই জীৱনটো এইবোৰ কথা ভাবিয়েই অশান্তিত থাকিব লাগিব। মই তোমাক এৰি থাকিব নোৱাৰোঁ কাৰণেতো তোমাৰ ওচৰলৈ মই এনেকৈ উভতি আহিছোঁ অদিতি। মোৰ ঘৰখনে তোমাৰ ঘৰখনে যদি সকলো কথা মানিয়ে লৈছে তেনেহলে তুমি কথাটো সহজভাৱে ল'ব পৰা নাই কিয়? মই সহজে ল'ব নোৱাৰো। যিদিনা আপুনি সম্পূৰ্ণ সঁচা কথাবোৰ জানিব সেইদিনা আপুনি মোক নিজেই সেইখন ঘৰলৈ উভতাই নিদিয়ে। আপুনি জানেনে কাৰ কাৰণে মোৰ এই অৱস্থা হৈছে? কি কাৰণত আপোনাৰ ঘৰখনে মোক বদনামী কৰিছে? যদি নাজানে শুনক, মোৰ যি জানিব লগা আছিল মই জানিছো, এতিয়া আৰু মোৰ একো জনাৰ দৰকাৰ নাই। আপুনি জানে
অদিতি চোৱা, পুৰণি কথাবোৰ পাহৰি এতিয়া বৰ্তমানৰ কথা ভাবা। মই কোনোদিনে এইবোৰ কথাক লৈ তোমাক দিগদাৰ নিদিওঁ। চোৱা, মা দেউতাও কৈছে যদি তুমি সেইখন ঘৰত থাকি অশান্তি পোৱা তেনেহ'লে আমি বেলেগ ক'ৰবাত থাকিম। সেইখন ঘৰৰ বাহিৰেও আমাৰ বেলেগ ঠাইতো ঘৰ আছে। আনে তোমাৰ বদনাম কৰিলে মই কেতিয়াও বিশ্বাস নকৰোঁ, কাৰণ মই তোমাক বুজি পাওঁ। মইতো তোমাক ভাল পাই বিয়া কৰাইছোঁ অদিতি। তুমি কথাটো এবাৰ ভালকৈ ভাবি চোৱা। মই মোৰ ক'বলগীয়া কথাখিনি ক'লোঁ। এতিয়া আশা কৰিছোঁ তুমি সিদ্ধান্তটো ভাবি চিন্তি ল'বা। মই তোমাক পাছলৈ ফোন কৰিম। মুখেৰে হাজাৰবাৰ ক'লেও অন্তৰৰ পৰা কিন্তু আমি ইজনে আনজনক কেতিয়াও পাহৰিব নোৱাৰোঁ। মই আহিছোঁ। সঁচাকৈ জানো এখেতে কথাবোৰ গম পাইছে? মা দেউতা, মই অদিতিৰ লগত কথা পাতিলোঁ, তাইক ক'বলগীয়াখিনিও কৈছোঁ। এতিয়া আপোনালোকে তাইক আকৌ এবাৰ ভালকৈ বুজাব। এতিয়া সকলোখিনি অদিতিৰ ওপৰতে নিৰ্ভৰ কৰিছে। মই সকলো পজিটিভ হোৱাটোৱে বিচাৰোঁ। কেৱল অদিতিয়ে নহয়, আপোনালোকৰো মোৰ জীৱনত প্ৰয়োজন আছে। এতিয়া অদিতিয়ে কথাবোৰ মানি ল'লেহে মই তাইক উভতাই নিবলৈ আহিম। হ'ব দিয়া, আমি এবাৰ কৈ চাম। এতিয়াও বহুত সময় আছে, আপোনালোকে তাইক ভালকৈ বুজাওক। মই আহিছোঁ। ছাগলী কষ্ট।